হেল্ল' ফ্ৰেণ্ডছ আজি আমি ডিচকাছ কৰিম মুখ্যমন্ত্ৰীৰ নিযুত মইনা আঁচনি আজি সকলো কলেজতে ছাত্ৰীসকলৰ বাবে ফৰ্মখন বিতৰণ কৰি দিয়া হ'ল আৰু কোনে কোনে এই নিযুত মইনা আঁচনিৰ কাৰণে ইলিজিবল নহ'ব কোনে কোনে নাপাব আৰু কিমান টকাকৈ পাব কোনটো ছাত্ৰীসকলে কিমান টকা পাব আৰু কেতিয়া হ'ব পইচাসমূহ এইবোৰ আজি আমি ডিছকাছ কৰিবলৈ চেষ্টা কৰিম ইয়াতে আপোনালোকে চাব পাৰে উচ্চ শিক্ষা আহৰণৰ দিশত ৰাজ্যৰ দহ লাখ কইনা শিক্ষাৰ্থীৰ বাবে অসম চৰকাৰৰ অভিলাষী পদক্ষেপ ইয়াতে দহ লাখ কইনাসকলে লাভ কৰিব এইবাৰ নিযুত মইনা আঁচনি ইয়াতে চাব পাৰে আপোনালোকে আবেদনৰ পত্ৰ বিতৰণৰ হৈ গ'ল ইতিমধ্যে ছয় আগষ্ট আজি ছয় আগষ্ট এঘাৰ বজাৰ পৰা বিতৰণ কৰি দিয়া হ'ল এতিয়া আহিছোঁ আমি এই নিজ মইনা আঁচনিত কিমান পাব ছাত্ৰ ছাত্ৰী ছাত্ৰীসকলে ইয়াতে চাব পাৰে সুবিধাসমূহ কি লাভ কৰিব উচ্চতৰ মাধ্যমিক মানে প্ৰথম আৰু দ্বিতীয় বৰ্ষ যোনে এইচ এছ ফাৰ্ষ্ট ইয়েৰ আৰু ছেকেণ্ড ইয়েৰ ছাত্ৰীসকল আছে তেখেতসকলে মাহিলী লাভ কৰিব এক হাজাৰ টকা আৰু মুঠ লাভ কৰিব দহ হাজাৰ টকা তাৰপিছত স্নাতক আৰু সংহত শিক্ষক শিক্ষা কাৰ্যসূচীৰ পাঠ্যক্ৰম প্ৰথম আৰু দ্বিতীয় বৰ্ষৰ ছাত্ৰ ছাত্ৰীসকলে পাব বাৰশ পঞ্চাছ টকাকৈ লাভ কৰিব তাৰপিছত মুঠ লাভ কৰিব বাৰ হাজাৰ পাঁচশ টকা তাৰপিছত স্নাত স্নাতোত্তৰ আৰু বি এড প্ৰথম আৰু দ্বিতীয় বৰ্ষৰ ছাত্ৰীসকলে লাভ কৰিব দুই হাজাৰ পাঁচশ টকাকৈ লাভ কৰিব সৰ্বমুঠ পাব পঁচিছ হাজাৰ টকাকৈ লাভ কৰিব ইয়াতে চাব পাৰে আৰু বিতৰণ কৰি দিছে তাৰপিছত এতিয়া আহিছোঁ মহাবিদ্যালয় আৰু বিদ্যালয়সমূহে ছাত্ৰীৰ তথ্যসমূহ লৈ প'ৰ্টেলত আপলোড কৰিব লাগিব সাত আগষ্টৰ পৰা প'ৰ্টেলটো বন্ধ হ'ব পাঁচ ছেপ্তেম্বৰত তাৰপিছত এছ বি আইৰ প'ৰ্টেলত তথ্য আপলোড কৰিব পোন্ধৰ ছেপ্টেম্বৰত তাৰপিছত চেক বিতৰণ কৰিব অক্টোবৰ মানে তোমালোকে অক্টোবৰ মাহৰ পৰা নিযুত মইনা আঁচনিৰ টকাসমূহ লাভ কৰিব পাৰিব তাৰপিছত ইয়াতে নিযুত মইনা কিহৰ কাৰণে দিয়া হয় বা কি প্ৰভাৱ পেলায় এইবোৰ ইয়াতে দিয়া হৈছে চাউলত তোমালোকে তাৰপিছত এতিয়া অৰ্হতা কি কি লাগিব বা কোনে কোনে চিলেক্ট হ'ব অসমৰ বাসিন্দা হ'ব লাগিব তাৰপিছত নিম্নলিখিত পাঠ্যক্ৰম গ্ৰহণৰ কৰা ছাত্ৰী হ'ব লাগিব উচ্চতৰ মাধ্যমিক স্নাতক আৰু স্নাতকোত্তৰ পাঠ্যক্ৰম হ'ব লাগিব নতুন শিক্ষানীতি দুহেজাৰ বিছৰ অধীনৰ সংহত শিক্ষক শিক্ষা কাৰ্যসূচীৰ পাঠ্যক্ৰম চৰকাৰী শিক্ষানুষ্ঠানৰ ক্ষ পুঁজিৰে গ্ৰহণ কৰা পাঠ্যক্ৰম আপোনালোকে কোনে কোনে এই আঁচনিখন লাভ নকৰিব বিবাহিত ছাত্ৰী যোনে যোনে বিবাহ হৈছে তেখেতসকলে লাভ নকৰিব তাৰপিছত স্নাকোত্তৰ আৰু বি এড শিক্ষাৰ্থীৰ বাদে মানে যোনে যোনে স্নাকোত্তৰ আৰু বি এড কৰি আছে তেখেতসকলে যদি বিবাহিত হৈছে তথাপিও পাব কিন্তু তাৰ বাদে বেলেগে নাপাব মন্ত্ৰী সাংসদ আৰু বিধায়কৰ কন্যা যোন এম এল এ বা মন্ত্ৰী হয় তেখেতসকলৰ কন্যাবোৰে লাভ নকৰিব আৰু ইয়াতে কৈছে যে বাণীকান্তক কাকতি বঁটা যোনে যোনে বাণীকান্তক আকতি স্কুটি লাভ কৰিছে তেখেতসকলেও লাভ নকৰিব তাৰপিছত ব্যক্তিগত শিক্ষানুষ্ঠান ছাত্ৰী যোনে যোনে ব্যক্তিগত কৰি আছে ছাত্ৰী শিক্ষা অনুষ্ঠান তেখেতসকলেও নাপাব বুলি ইয়াতে কোৱা হৈছে মানে প্ৰাইভেট ষ্টু প্ৰাইভেট শিক্ষা অনুষ্ঠানত যোনে যোনে ছাত্ৰীসকলে কৰি আছে তেখেতসকলেও নাপাব এইখিনিয়ে আছিলে ভিডিঅ'টো আৰু যদি কিবা ইনফৰ্মেশ্যন আহে নিযুত মইনাৰ ক্ষেত্ৰত তেতিয়াহ'লে আপোনালোকক জনাবলৈ চেষ্টা কৰিম আজিলৈ এইখিনি যদি ভাল লাগে লাইক কৰিব কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ জনাইছোঁ